অসমৰ সম্পদ আৰু সুযোগৰ সঠিক ব্যৱহাৰ কৰি ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনা কৰি স্বনিৰ্ভৰশীলতাৰে সুপ্ৰতিষ্ঠিত হ'ব পাৰে কিন্তু ইয়াৰ বাবে ছাত্ৰ ছাত্ৰীসকলক বুজাব লাগিব কেনেদৰে স্বনিৰ্ভৰশীল হ'ব পাৰি তাৰ বাবে চৰকাৰী বেচৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠান তথা শিক্ষক শিক্ষয়িত্ৰীসকলে স্বনিৰ্ভৰশীল হ'লে কেনেধৰণৰ সুবিধা আছে তাৰ বিষয়েও অৱগত কৰিব লাগিব লগতে এটা কথা আমি সকলোৱে জানো যে কিছুমান কাম অসমত কৰিবলৈ টান পায় যুৱকসকলে অসমৰ বাহিৰত যায় কিন্তু অসমত তেনে কাম কৰিবলৈ বাহিৰৰ ৰাজ্যৰ পৰা অহা লোকে কাম কৰি দুপত দুপে আগুৱাই গৈছে এটা কথা আমি সকলোৱে জানো যে কোনো চৰকাৰে কেতিয়াও এশ শতাংশ চৰকাৰী চাকৰিৰ যোগেদি নিবনুৱা সমস্যা সমাধান কৰিব নোৱাৰে গতিকে স্বনিৰ্ভৰশীলৰ বাবে যুৱক যুৱতীসকল আগবাঢ়ি আহিব লাগিব তাৰ বাবে যুৱক যুৱতীসকলে নিজকে বিশ্লেষণ কৰিব লাগিব কেনেধৰণৰ কামৰ কাৰণে নিজৰ যোগ্যতা আছে যিহেতু হাতৰ পাছোটা আঙুলি সমান নহয় গতিকে আমাৰ ৰাজ্যখনত সকলো শ্ৰেণীৰ সকলো বিভাগৰ সকলো কৰ্মতে নিয়োজিত যুৱক যুৱতীৰ আৱশ্যকতা আছে এতিয়া দেখা যায় যে বহু ক্ষেত্ৰত কিছুমান কাম কৰিবলৈ যুৱক যুৱতীসকল আগবাঢ়ি নাইহে তাৰ কাৰণে আচলতে যুৱক যুৱতীসকলকো দুখ দি লাভ নাই আমাৰ সমাজতেই কিছুমান লোকে কিছুমান কামক আমি যেনে দৃষ্টিৰে চাব লাগে তেনে দৃষ্টিৰে নাচাওঁ যেন অনুভৱ হয় আমি সকলোৱে জানো যে কামৰ কোনো সৰু বৰ নাই কাম কৰি খাবলৈ আমি লাজ কৰা উচিত নহয় লগতে আমি সকলোৱে মনত ৰখা ভাল যে কিবা এটা ফল পাব হ'লে আমি কষ্ট কৰিব লাগিব ভুকুতে কল নপকে আৰু যিটি আমি কষ্ট কৰিম তেতিয়াহ'লে আমি এদিন ফল পামেই আৰু এটা কথা দেখা যায় যে আমি কষ্ট নকৰাকৈ সহজতে ধন ঘটিবলৈ বিচাৰোঁ কিন্তু এইটোত আমি কৰিলে নহ'ব যিহেতু এতিয়া প্ৰতিযোগিতাৰ যুগ এই প্ৰতিযোগিতাত তেজ দি থাকিব হ'লে আগুৱাই যাব হ'লে আমি কষ্ট কৰিবই লাগিব গতিকে সকলোতকৈ উত্তম উপায় হ'ল আমি স্বনিৰ্ভৰশীলৰ দিশে আগবাঢ়ি গ'লে

পঢ়া শুনা কৰাৰ পিছত চৰকাৰী চাকৰিৰ কাৰণে বিচাৰি হাবা ধুৰি খাই নুফুৰিব গতিকে আমি সকলোৱে চাব লাগিব সেই দক্ষতাবোৰ কেনেদৰে প্ৰয়োগ কৰিলে কোন ক্ষেত্ৰত স্ব নিৰ্ভৰশীলতাই আগুৱাই যাব পাৰিব তাৰ বাবে জনা শুনা ব্যক্তিৰ লগতো আলোচনা কৰিব লাগিব যিহেতু সকলোৱে সকলো কথা আগতে গম পাই নাহে জনা ব্যক্তিৰ পৰা আলোচনা কৰিব লাগিব কেনেদৰে আগবাঢ়িলে কেনেদৰে কাম কৰিলে স্বনিৰ্ভৰশীলতাৰ বাটত আগুৱাই যোৱাত সহায় হ'ব আমাৰ অসমৰে অঞ্চল ভিত্তিক সমস্যা বিভিন্ন ধৰণৰ অঞ্চল ভিত্তিক আমাৰ কামবিলাক বেলেগ বেলেগ ধৰণৰ হ'ব গতিকে চাব লাগিব কোন অঞ্চলত কেনেধৰণৰ কাম কৰিলে স্বনিৰ্ভৰশীলতাৰে আগুৱাই যোৱাত সহায় হ'ব গতিকে আমি দেখাক দেখি এটা কামকে কৰি থাকিলে নহ'ব যেনেদৰে আগতে আমি দেখা পাইছিলোঁ যে যেতিয়া পি চি অ' আৰম্ভ হৈছিলে তেতিয়া অলিয়াই গ'লে পি চি অ' পি চি অ' এতিয়া দেখা যায় ই ৰিক্সা অলিয়ে গলিয়ে ই ৰিক্সা সেইটো নহয় আমি চাব লাগিব আমি নিজে বিশ্লেষণ কৰিব লাগিব যে কোনটো কাম কৰিলে বেলেগৰো অপকাৰ নহয় আৰু আমি নিজেও আগুৱাই যাব পাৰিম গতিকে ক'ৰকো বিপদত নেপেলোৱাকে আমি স্বনিৰ্ভৰশীল হবৰ কাৰণে চেষ্টা কৰিব লাগিব যিহেতু আমাৰে ককাই ভাই ভনী আমি এইখন সমাজত বাস কৰিছো গতিকে আমি সকলোৱে আগুৱাই যাব লাগিব আমি জনা ব্যক্তিসকলে যুৱক যুৱতীসকলক দিহা পৰামৰ্শ দি সৎ পথত থাকি আগুৱাই যোৱাত সহায় কৰিব লাগিব ধন্যবাদ